বিলাসী বাহনৰ গৰাকী হ'ব বিচাৰিছেনে? যদি বিচাৰিছে তেন্তে দেৰি নকৰিব, মাত্ৰ 100 টকা। মাত্ৰ 100 টকাৰ বিনিময়ত সলনি হ'ব পাৰে আপোনাৰ ভাগ্য চক্ৰ, কাৰণ এইবাৰ অনুষ্ঠিত কৰা হ'ব অসমৰ সৰ্ববৃহৎ উপহাৰ কুপনৰ খেল। বাছ, থাৰ, বাইক, স্কুটি, মোবাইলৰ সৈতে নামী দামী উপহাৰৰ সংখ্যা 50টা। শোণিতপুৰ জিলাৰ শ্ৰী শ্ৰী সুৰভী আশ্ৰম হৰিহৰ মন্দিৰৰ সাহায্যাৰ্থে অনুষ্ঠিত কৰা হৈছে এই উপহাৰ কুপনৰ খেলখন। চকুৰে মনিব পৰালৈকে কেৱল বিলাসী বাহন আৰু বাহন, আৰু সেই বিলাসী বাহনৰ গৰাকী হ'ব পাৰিব আপুনিও। অহা 10 জুন তাৰিখে শ্ৰী শ্ৰী সুৰভী আশ্ৰম হৰিহৰ মন্দিৰৰ সমীপতে থকা পতিয়া পুখুৰী খেলপথাৰত সম্পূৰ্ণ শুদ্ধ আৰু স্বচ্ছ নীতি অনুসাৰে অনুষ্ঠিত কৰা হ'ব এই উপহাৰ কুপনৰ খেলখন। প্ৰথম পুৰস্কাৰত ফৰ্চুনাৰ, দ্বিতীয় পুৰস্কাৰত জেচিবি, তৃতীয় পুৰস্কাৰত ডাম্পাৰ আদিৰ উপৰিও আছে বহু নামী দামী বিলাসী চাৰিচকীয়া বাহন, দুচকীয়া বাহন আৰু দামী দামী মোবাইল ফোন। আপুনিও হ'ব পাৰিব ভাগ্যৱান। অতি সহজে আপুনিও এখন উপহাৰ কুপন অনলাইনৰ জৰিয়তে সংগ্ৰহ কৰিব পাৰিব। মাত্ৰ ফোন কৰক 7635889017, 7635888485, 7635884676 এই নম্বৰত আৰু 7635889037 এই নম্বৰত থকা এজেণ্টে ততালিকে দিব আপোনাক এখন উপহাৰ কুপন। আপুনি প্ৰদান কৰা এই 100 টকাই শ্ৰী শ্ৰী সুৰভী আশ্ৰম হৰিহৰ মন্দিৰৰ বাবে হ'ব এটি গুৰুত্বপূৰ্ণ অৰ্ঘ, আৰু হয়তো ভগৱান হৰি কিম্বা মহাদেৱৰ আশীৰ্বাদত এগৰাকী পৰম ভাগ্যৱান বিজেতা হিচাপে লাভ কৰিব 1খন বিলাসী বাহন। গতিকে শীঘ্ৰেই যাওক আৰু ক্ৰয় কৰক এখন উপহাৰ কুপন মাত্ৰ 100 টকা। Time it.